বৰ্তমান সময়ত চন্দ্ৰপৃষ্ঠৰ পৰা আহিছে এক বিশেষ খবৰ। চন্দ্ৰপৃষ্ঠত পোৱা গৈছে মানুহৰ কবৰস্থান। ইছৰোৰ ফালৰ পৰা আহিছে এই বিশেষ খবৰটো। আপোনালোকে হয়তো সকলোৱে জানে যে চন্দ্ৰযান 3ৰ পৰা বিচ্ছিন্ন হৈ লেণ্ডাৰ বিক্ৰম আগবাঢ়িছিল চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ লক্ষ্যৰে। আৰু ইয়াৰ পিছতেই 23 আগষ্ট সন্ধিয়া 6:04 চন্দ্ৰপৃষ্ঠৰ দক্ষিণ ধ্ৰুৱীয় এলেকাত অৱতৰণ কৰিছিল লেণ্ডাৰ বিক্ৰমে। অৱতৰণৰ ঠিক 4 ঘণ্টাৰ পিছতেই বিক্ৰম লেণ্ডাৰৰ পৰা ৰভাৰ প্ৰজ্ঞান এনেদৰে চন্দ্ৰপৃষ্ঠৰ পৰীক্ষা নিৰীক্ষা কৰাত লাগি গৈছিল ৰভাৰ প্ৰজ্ঞানে। জানিব পৰা অনুসৰি পৰীক্ষা নিৰীক্ষাৰ বাবে বিক্ৰম লেণ্ডাৰৰ পৰা 25 ফুট দূৰৈ পৰ্যন্ত আঁতৰি গৈছে ৰভাৰ প্ৰজ্ঞান। ৰভাৰ প্ৰজ্ঞানে তথ্য সংগ্ৰহ কৰি সেই তথ্য প্ৰেৰণ কৰিব বিক্ৰম লেণ্ডাৰলৈ, আৰু বিক্ৰম লেণ্ডাৰে সেই তথ্য প্ৰেৰণ কৰিব ইছৰোলৈ। বৰ্তমান সময়ত ইছৰোৱে জনোৱা অনুসৰি চন্দ্ৰপৃষ্ঠত পোৱা গৈছে মানুহৰ কবৰস্থান, আৰু সেই কবৰস্থানটো হৈছে এজন বিশেষ ব্যক্তিৰ। এই ব্যক্তিজন হৈছে এজন মহান বৈজ্ঞানিক, আমেৰিকাৰ ইউজিন মৰ্লে জুমেকৰ নামৰ এই বৈজ্ঞানিকজনৰ প্ৰবল ইচ্ছা আছিল চন্দ্ৰপৃষ্ঠত গৈ অৱতৰণ কৰাৰ। কিন্তু হঠাৎ তেখেতৰ এটা এক্সিডেণ্টত মৃত্যু ঘটে। মৃত ব্যক্তিজনৰ ইচ্ছা পূৰণৰ বাবে নাছাৰ তৰফৰ পৰা চন্দ্ৰপৃষ্ঠত বৈজ্ঞানিকজনৰ নামত কবৰস্থান স্থাপন কৰিছিল। প্ৰিয় বন্ধুবান্ধৱীসকল, এনেধৰণৰ যিকোনো খবৰসমূহৰ বাবে আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকিবলৈ ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।